পুনৰ অসমীয়া যুৱতীয়ে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু সেই যুৱতীগৰাকী হৈছে প্ৰিয়ম ডেকা। প্ৰিয়ম ডেকাই ইংলেণ্ডৰ যি ইউনাইটেড কিংডম অফ চিভিল ছাৰ্ভিচ এক্সাম, সেই চিভিল ছাৰ্ভিচ এক্সামত ভাৰতৰ প্ৰতিনিধিত্ব কৰি প্ৰথমগৰাকী মহিলা হিচাপে এইবেলি যি লণ্ডনৰ যি পৰিবহণ মন্ত্ৰালয় আছে, সেই পৰিবহণ মন্ত্ৰালয়ৰ উপদেষ্টা হিচাপে নিযুক্তি লাভ কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ প্ৰিয়ম ডেকাৰ দেউতাকৰ বাসগৃহ, যি অৰিজিনেল স্থায়ী বাসগৃহ, সেই স্থায়ী বাসগৃহ হৈছে কমলপুৰ সমষ্টিৰ অন্তৰ্গত পুথিমাৰীৰ নগাঁও গাঁৱত। আৰু নগাঁও গাঁৱত এতিয়া যদিও প্ৰিয়ম ডেকাৰ পৰিয়াল ইয়াত নাথাকে, তথাপিও কিন্তু এক সুস্থিৰ পৰিৱেশ আছে। আৰু মই এই ক্ষেত্ৰত প্ৰিয়ম ডেকাৰ যি দেউতা বৰদেউতাক আছে, মই বৰদেউতাকৰ পৰা জানিব বিচাৰিম প্ৰিয়ম ডেকাই এটা ভাল ফলাফল পাবলৈ সক্ষম হ'ল বা এখন বিদেশী ৰাষ্ট্ৰ এখনত উপদেষ্টা পদ লাভ কৰিবলৈ সক্ষম হৈছে, কি ক'ব? আমি যথেষ্ট আনন্দিত, এইটোৰ কাৰণে যথেষ্ট সুখী, তাইৰ কাৰণে আমি গৌৰৱবোধ কৰিছোঁ। অকল আমিয়েই নহয়, আমাৰ পৰিয়ালৰ উপৰিও আমাৰ যিটো গোষ্ঠী, আমাৰ যিটো বংশ, আমাৰ এই অঞ্চলটো, এই গাঁওখন, ঠিক তেনেকৈ তাই যিখিনি সফলতা আনিলে প্ৰকৃততে আমাৰ ৰাজ্যখন বা ৰাষ্ট্ৰখনেও ইয়াত আনন্দ লভা উচিত বা গৌৰৱবোধ কৰা উচিত বুলি ভাবিছোঁ। কেনেকুৱা আছিল পঢ়া শুনা? তাই সৰুৰে পৰা মেধাৱী আৰু সৰুৰে পৰা পঢ়া শুনাৰ ক্ষেত্ৰত অত্যন্ত ছিৰিয়াছ আছিল। আৰু তাই যে সময়ত কিবা এটা কৰিব পাৰিব, তাই সৰুৰ পৰা এই কথাটো আমি অনুধাৱন কৰিব পাৰিছিলোঁ। আৰু সেইমতে দেউতাক আৰু মাকে তাইক আগবঢ়াই নিয়াৰ কাৰণে যথেষ্ট চেষ্টাও চলাইছিল। তাইক যিমানখিনি পৰা যায় সিমানখিনি সুবিধা দিয়াও হৈছিল। দেউতাকো এজন ভাল ছাত্ৰ আছিল বুলি এটা নাম আছে? হয়, মোৰ চতুৰ্থ ভাতৃ আছিল উৎপল ডেকা, প্ৰিয়মৰ দেউতাক। সিও যথেষ্ট মেধাৱী সৰুৰ পৰা। সেই সময়ত আমাৰ পুথিমাৰীস্থিত জহৰজ্যোতি হাইস্কুলৰ পৰা 1985 চনত সেই আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অষ্টম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰপিছতে কটন কলেজৰ পৰা বিজ্ঞান শাখাত উচ্চতৰ শাখা পাছ কৰাৰ পিছত আমাৰ ৰিজনেল ইঞ্জিনিয়াৰিং কলেজ উৰিষ্যাস্থিত ৰুৰকেলাত পঢ়িছিল। তাৰপৰা বিটেক কৰাৰ পিছত সি দিল্লীস্থিত স্কুল অফ আৰ্কিটেকচাৰ, তাতে মাষ্টাৰ ডিগ্ৰী কৰিছিল। আৰু তাৰপিছত সি ট্ৰান্সপৰ্ট প্লেনাৰ হিচাপে প্ৰথমে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিত কিছুদিন নিযুক্ত হৈ আছিল, যদিও পৰৱৰ্তী সময়ত তাৰ সেই চাকৰিত কাম কৰাৰ স্কোপ নথকা বুলি ভাবি সি বহুজাগতিক কোম্পানীত চাকৰি কৰা মন মেলে। আৰু সেই ধৰণে সি কেইবাটাও কোম্পানীত কাম কৰাৰ পিছত বৰ্তমান সি ডুবাইত কৰ্মৰত হৈ আছে। ডুবাইত যিহেতুকে এটা কথা আছে যে শিক্ষা, যিখন ঘৰত শিক্ষা আছে সেইখন ঘৰতে শিক্ষাৰ প্ৰাধান্যটো বেছি হৈ যায়, এই ক্ষেত্ৰত কি ক'ব? এইটো কি ক'ম, আপুনিও এজন শিক্ষক। আমাৰ আচলতে দেউতা যিগৰাকী আছিল, তেওঁ 1954 চনতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা ব্যক্তি। গতিকে তেওঁ পৰিয়ালটোৰ প্ৰত্যেককে বাকী দিব নোৱাৰিলেও শিক্ষিত কৰাৰ কাৰণে আমাক সৰুৰে পৰা সংস্কাৰ দিছিল, পঢ়া শুনাৰ কাৰণে কৈছিল, সা সুবিধাবিলাক দিয়াৰ কাৰণে চেষ্টা কৰিছিল, স্কুলত নাম লিখাই দিছিল। আৰু সেই অনুপাতে আমি হয়তো প্ৰত্যেকে সমানে আগবাঢ়িব নোৱাৰিলেও, মই যদিও মানে জেনেৰেল গ্ৰেজুৱেট হে হ'লোঁ, আমাৰ বাকী মোৰ 4 জন ব্ৰাদাৰে টেকনিকেলৰ গ্ৰেজুৱেট আছিল। আৰু দুৰ্ভাগ্যবশতঃ অৱশ্যে 3 জন ভাতৃ মোৰ ইতিমধ্যে স্বৰ্গগামীও হৈছে। আইতাগৰাকীৰ মুখত আনন্দৰ হাঁহি, কিয়নো নাতিনীয়ে এখন বিদেশী ৰাষ্ট্ৰত গৈ এটা উপদেষ্টাৰ পদৰ চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে। অকল যে এই উৎপল ডেকাৰ জীয়ৰী প্ৰিয়ম ডেকাই যে সফলতাত যে অকল পৰিয়ালটোই যে হাঁহি বিৰিঙিছে সেইটো নহয়, উৎপল ডেকাৰ পৰিয়ালৰ লগতে এই পুথিমাৰী নগাঁও গাঁৱৰ লগতে সম্পূৰ্ণ গোটেই সমষ্টি তথা ৰাজ্যৰ সকলো লোকে প্ৰিয়ম ডেকাৰ এই সফলতাত আনন্দ লাভ কৰিছে।